হে বন্ধুসকল আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ ফেক্টভিউৰ আন এটা ভিডিঅ'লৈ। বন্ধুসকল আজি মই আপোনালোকৰ মাজলৈ লৈ আহিছোঁ এটা অতিকৈ সুখবৰ। সেয়া হৈছে PM কিষাণ অৰ্থাৎ প্ৰধানমন্ত্ৰী সন্মান নিধি আঁচনি। আপোনালোকে সকলোৱে জানে যে কৃষকসকলক চৰকাৰে বছৰি 12,000কৈ টকা দিয়ে, তাৰ বাবে আগতীয়াকৈ আবেদন কৰিব লাগে। বন্ধুসকল এতিয়া আকৌ চৰকাৰে এটা সুবৰ্ণ সুযোগ দিছে। সেয়া হৈছে যিসকলে PM কিষাণ সন্মান নিধি আঁচনিত আবেদন কৰা নাই তেওঁলোকে নতুনকৈ আবেদন কৰিব পাৰিব, কিন্তু টকা পোৱা নাই। বহুতো কৃষকৰ অনলাইন আবেদন ৰিজেক্ট হৈছে, তেওঁলোকৰ বাবে এয়া হৈছে এক সুবৰ্ণ সুযোগ। এই যিসকল প্ৰকৃত কৃষক তেওঁলোকে অফলাইন যোগে আবেদন কৰিলে 100% টকা পাব। বন্ধুসকল এই ভিডিঅ'টোৰ মাধ্যমেৰে মই আপোনালোকক দেখুৱাম যে চৰকাৰে যি নতুন নিয়ম উলিয়াইছে PM কিষাণৰ অফলাইন যোগে আবেদন কৰিব লাগিব। এই আবেদন পত্ৰখন আপোনালোকে ক'ত পাব, এই আবেদন পত্ৰখন কেনেকৈ ফিলআপ কৰিব লাগিব, লগতে কি কি নথিপত্ৰ লগত দিব লাগিব, তথা এই আবেদন পত্ৰখন আপোনালোকে ক'ত জমা দিব লাগিব, এই গোটেইখিনি বস্তু মই আপোনালোকক আজি এই ভিডিঅ'টোৰ মাধ্যমেৰে দেখাম। গতিকে আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ সম্পূৰ্ণৰূপে চাই থাকক গোটেইখিনি বস্তু বুজি পাবলৈ। গতিকে পলম নকৰাকৈ বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল আপোনালোকে অফলাইন আবেদন পত্ৰখন ইয়াতে দেখিবলৈ পাইছে। এই আবেদন পত্ৰখনৰ লিংক মই মোৰ ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত দি দিম। তাৰ পৰা আপোনালোকে ডাইৰেক্ট ডাউনলোড কৰি যিকোনো কম্পিউটাৰ দোকানৰ পৰা আপোনালোকে এইটো প্ৰিণ্ট আউট কৰি ল'ব। এতিয়া আপোনালোকে ইয়াতে দেখিবলৈ পাইছে, প্ৰথমতে আপোনালোকে ইয়াতে দেখিবলৈ পাইছে তাৰিখটো লিখিব লাগিব, লগতে খেতিয়কৰ ব্যক্তিগত বিৱৰণ ইয়াতে আপোনালোকে লিখিব লাগিছে। গাঁৱত থাকে না চহৰত থাকে এইটো লিখিব লাগিব, জিলা লিখিব লাগিব, মহকুমা তথা গাঁৱৰ নাম, কৃষকৰ নাম, যি খেতিয়কৰ নাম লিখিব লাগিব, তথা খেতিয়কৰ পিতৃ তথা মাতৃৰ নাম, যি আবেদন কৰিব তাৰ পিতৃ তথা মাতৃৰ নাম। ইয়াতে লিংগ লিখিব লাগিব, শ্ৰেণী কোনটো শ্ৰেণীত বিলং কৰে, আপোনালোকে কোনটো শ্ৰেণীৰ মানুহ হয় সেইটো লিখিব লাগিব। লিখাৰ পিছত আপোনালোকে ইয়াতে পৰিয়ালৰ সদস্যৰ সংখ্যা তথা পৰিয়ালৰ মুৰব্বীৰ নাম প্ৰথমতে লিখিব লাগিব। তাৰপিছত আপোনালোকে ইয়াতে চাবলৈ পাইছে দ্বিতীয়তে আপোনালোকৰ আহিব কৃষকৰ পৰিচয়ৰ সবিশেষ। আপোনালোকে আধাৰ কাৰ্ড দিব লাগিব, তথা আপোনালোকৰ পৰিচয় পত্ৰৰ প্ৰকাৰসমূহ ইয়াতে লিখা আছে। আপোনালোকৰ যি আছে পেন কাৰ্ড, ভোটাৰ পৰিচয় পত্ৰ, আধাৰ কাৰ্ড, ৰেচন কাৰ্ড যি আছে তাক দিব লাগিব। লগতে আপুনি যি দিব, কথাত আপুনি যদি আধাৰ কাৰ্ড দিয়ে তেনেহ'লে আধাৰ কাৰ্ডৰ নাম্বাৰটো আপুনি ইয়াতে লিখি দিব লাগিব। পৰিচয় পত্ৰৰ মতে ঠিকনা, আপুনি যি পৰিচয় পত্ৰ দিব তাত যি ঠিকনা আছে আপোনাৰ সেই ঠিকনা ইয়াতে লিখি দিব লাগিব। আপোনালোকে ইয়াতে দেখিবলৈ পাইছে কৃষকৰ বেংক একাউণ্টৰ সবিশেষ। আপোনালোকে IFSC কোড দিব লাগিব, বেংকৰ নাম, বেংক শাখাৰ নাম লিখিব লাগিব, একাউণ্ট নাম্বাৰ দিব লাগিব, একাউণ্টটো কাৰ নামত আছে সেয়া লিখিব লাগিব। বৈধ একাউণ্টৰ প্ৰকাৰ, আপোনাৰ কি একাউণ্ট হয় সেইটো লিখিব লাগিব। বৈধ একাউণ্ট আধাৰৰ সৈতে লিংক কৰা হৈছেনে, যদি আধাৰৰ সৈতে লিংক কৰা হৈছে তেতিয়াহ'লে আপোনালোকে হয় দিব লাগিব, নহ'লে নহয় দিব লাগিব। মোবাইল নম্বৰ দিব লাগিব, লগতে আপোনাৰ জন্ম তাৰিখটো দিব লাগিব। এতিয়া চতুৰ্থতে আপুনি এই ফৰ্মখনত ফিলআপ কৰিব লাগিব আপোনাৰ মাটিৰ প্ৰমাণপত্ৰ যি আছে সেয়া ফিলআপ কৰিব লাগিব। মাটিৰ প্ৰকাৰ ব্যক্তিগত যুটীয়া মানে যিসকল কৃষকে নিজৰ মাটি নাই কিন্তু বেলেগৰ মাটি খেতি কৰে তেওঁলোকে যুটীয়াটো দিব লাগিব। তাৰপিছত আপোনালোকৰ মাটিৰ যি আছে দাগ নাম্বাৰ, পাট্টা নাম্বাৰ, এই গোটেইখিনি বস্তু কিমান মাটি আছে গোটেইখিনি বস্তু ইয়াতে ফিলআপ কৰিব লাগিব। তাৰপিছত আপোনালোকে খেতিয়কৰ মাটিৰ ঠিকনাখিনি দিব লাগিব, কোনটো জিলাত আছে আপুনি খেতি কৰা মাটিখন, লগতে চক্ৰ, গাঁও আৰু পিন নাম্বাৰ লিখি দিব লাগিব। লগতে আপুনি লিখিব লাগিব যে আপুনি এই মাটিখনত কিমান দিনৰ পৰা খেতি কৰে, তাৰপিছত আপুনি কি খেতি কৰিছে সেইটো লিখিব লাগিব। লগতে আপুনি কাৰ মাটি খেতি কৰিছে সেয়া লিখিব লাগিব। নিজৰ ঘৰৰ সদস্যসকলৰ বা অইন কাৰোবাৰ যদি খেতি কৰিছে তেনেহ'লে এইটো লিখিব লাগিব। তাৰপিছত আপোনালোকে মাটিৰ গৰাকীৰ নাম লিখিব লাগিব, মাটিটো কাৰ নামত আছে সেয়া লিখিব লাগিব। লগতে মাটি গৰাকীৰ সৈতে সম্পৰ্ক, আপোনাৰ সম্পৰ্কটো কি এয়া লিখিব লাগিব। লিখাৰ পিছত আপোনালোকে এই যি ঘোষণাখিনি আছে এই ঘোষণাখিনি গোটেইখিনি আপোনালোকে পঢ়ি ল'ব মনোযোগ সহকাৰে, কিয়নো এই গোটেইখিনি ক'ব গ'লে ভিডিঅ'টো বহুত দীঘল হৈ যাব। ইয়াতে আপোনালোকৰ নাম লিখিব, তাৰপিছত আপোনালোকে ইয়াতে আবেদনকাৰীৰ নাম লিখিব। লিখাৰ পিছত আপোনালোকে স্থান ক'ৰ পৰা, স্থানটো লিখিব, তাৰিখ লিখিব আৰু ইয়াতে আপোনাৰ চিগনেচাৰ দিব। ভালকৈ মন কৰিব, ইয়াতে আপোনালোকৰ গাঁওবুঢ়াৰ চহী ল'ব লাগিব, লগতে আপোনালোকে লৰ্ড মণ্ডলৰ চহী ল'ব লাগিব। তাৰপিছত আপোনালোকে ইয়াতে নিজৰ নাম আৰু ঠিকনা লিখি স্থান লিখিব লাগিব, তথা তাৰিখটো লিখি আপোনালোকে ইয়াতে একো কৰিব নালাগে। ইয়াতে জিলা কৃষক বিষয়াৰ ইয়াতে চিগনেচাৰ হ'ব, আপোনালোকে চিগনেচাৰ তেওঁলোকে দিব, আপোনালোকে একো কৰিব নালাগে। এই ফৰ্মখন আপোনালোকৰ ডিষ্ট্ৰিক্টৰ এগ্ৰিকালচাৰ অফিচত এই ফৰ্মখন সাবমিট কৰিব লাগিব। ফৰ্মখন আপুনি ভালকৈ ফিলআপ কৰিব লাগিব, তেতিয়াহে আপোনাৰ একাউণ্টত টকাখিনি আহিব।
আশা কৰিছোঁ ভিডিঅ'টো চাই আপোনালোকে গোটেইখিনি বস্তু সম্পূৰ্ণৰূপে বুজিব পাৰিছে। যদি ভিডিঅ'টো চাই ভাল লাগিছে তেন্তে ভিডিঅ'টো লাইক কৰক, কমেণ্ট কৰক, শ্বেয়াৰ কৰক।